সকলকে বন্ধুবোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বিশেষ আয়োজন কৰি আছোঁ ভাতৰ। আজি আলহী আমাৰ ঘৰত আহিব আলহী, তাৰ কাৰণে মই মাংস মাছ ধুই পখালি পৰা ৰেডি কৰি লৈছোঁ। বাকীখিনি যোগাৰ যা যোগাৰ হৈ গৈছে। এতিয়া মই বৰালি মাছ কাৰণে ঢাকনিখন দি দি ভাজি আছোঁ। এইফালে মই মাংসখন মেৰিনেট কৰি বনাম বুলি ভাবিছোঁ আজি। এইফালে লোকেল মাংস হয় দেই, তাৰপিছত মেৰিনেট কৰি বনাম। মছলা পাতি চব মানুহটোৱে আজি ৰেডি কৰি দিছে। সকলোৱে ভিডিঅ'টো স্কিপ নকৰাকৈ একদম সেইফালৈকে চাব বুলি আশা কৰিলোঁ। মই এতিয়া গোটেইখিনি ৰেডি কৰি লৈ লওঁ আৰু মাংসখিনি মেৰিনেট কৰি মই 45 মিনিটমান ঢাকনিখন দি থৈ দিম। যিমান দেৰি মেৰিনেট কৰি থৈ দিয়া হয়, সানি থৈ দিয়া হয়, মাংসখিনি সিমানেই কোমল হয়। এতিয়া মই গোটেইখিনি যা যোগাৰ কৰি লোৱা হোৱাৰ পিছত এতিয়া মাংসখিনি মেৰিনেট কৰোঁ। আপোনালোকে চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ সেইফালৈকে।
মাংসখিনি মেরিনেট হয়ে গেল। তাত মই দিলো আদা নহরু পেস্ট, তারপর বিলাহী আর পিঁয়াজের পেস্ট, তারপর দই দিছো, জিরা পাউডার, ধনিয়া পাউডার, তার শুকান জলকিয়া গুড়ি করে থ দিয়া আছে, মিঠাতেল, গোটেখিনি হালধি নিমখ আনি এটা মই মেরিনেট করে থ দিল। এফালে মই আলুখিনি ভাজি আছো, আলুখিনি এক্সট্রাকে ভাজি লো, তাই মাংস দিবর কারণে সুবিধা হব। ভিডিওটি আপনাদের চাব শেষলকে। আর এই এটা আমার মেহমানে চাকরিয়ে দিলা তিনুয়ে আর তিনু কত যাওয়া যাওয়া কত ভাত খাব লাগে আর তিনু খাব লাগে হা এ খাবার নামত পলই চাচু বেবি পার্টি ভাত খাই আছে আমার এইয়া সব বেবি পার্টি দেখা ঢুকি দিম জোল দিম অলপ হ্যাঁ অলপ বহুতে তার পর লসুন বহুতে আনি দিলে তা আনি দিম দে লসুন কিন্তু মাংস বিলবাই নরে কম কম করে দিয়া
আলহীৰ কাৰণে আইটেম বনালোঁ মই বুটৰ দালি, তাৰপিছত সৰিয়হৰ সৈতে মাছৰ গ্ৰেভি বনালোঁ, মাংসখন মেৰিনেট কৰি তেনেকৈ বনালোঁ, আৰু কণী আলু ভাজিলে শাহুমাই, তাৰ লগত এখন তৰকাৰী বনালে ৰঙালাও আলু কচু ডাঠা তেনেকৈ দি আজি দিনৰ ভাতৰ এইখিনিয়ে হয়। আৰু কেঁচা চাটনি এখন বনাইছে। এইফালে আমাৰ আলহী ৰেডি, এন জি অ' ছাৰ বাইদেউ আৰু তেখেতৰ ল'ৰাজন আহিছিলে, তাৰ লগত শাহুমাকো একেলগে দিছোঁ, আৰু দুজন আলহী আছে, তেখেতসকলক পিছত দিম। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ৰাখিছোঁ, বাই। নেক্সট এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে, বাই বাই।